এখন মই কথা এখন গাঁৱত সুনীলে তার পত্নী পল্লবী আৰু সিহঁতৰ দুটা ল'ৰা ছোৱালী বাবলী আৰু বাবলুৰ লগত বাস কৰিছিল। বাবলী আৰু বাবলু বৰ উৎপতীয়া আছিল। সিহঁতি ঘৰত আৰু স্কুলত বৰ দুষ্টামি কৰি ফুৰিছিল। এদিন যেতিয়া সুনীল ঘৰত থাকে তেতিয়া বাবলী আৰু বাবলু স্কুলৰ পৰা আহে। দেউতা আজি গম পোৱানে, বাবলুৱে অংক পৰা নাছিল সেইবাবে ছাৰে তাক ভালকৈ পিটন দিলে। বৰ হাঁহিব আহিছ হা, এতিয়াই মই তোৰ সকলো কথা কৈ আছো, চাই থাক। দেউতা, বাবলীয়ে আজি ক্লাছ হৈ থাকোঁতে ক্লাছত মন নিদি কথা পাতি আছিল, সেইবাবে মেমে তাই কাণত ধৰি ক্লাছৰ পৰা বাহিৰ কৰি দিলে আৰু তাই কাণত ধৰাই বাহিৰত আঁঠু কঢ়াই তাইক থৈ দিছে। সিহঁতক তেনেকৈ কাজিয়া কৰা দেখি সুনীলৰ খং উঠি যায় আৰু সি কয়, তোমালোক দুইটা মনে মনে থাকা, কিয় ইমান কাজিয়া কৰিছা হা? পঢ়া টাইমত মাতটো নোলাই দুইটাৰে, অকল কাজিয়া কৰিব জানা। স্কুলৰ পৰা আহিয়ে দুইটাই কাজিয়া কৰিছা। এইবোৰ বাদ দিয়ক আপুনি, ইমান দিনৰ পৰা কৈ আছো কুলাৰ এটা আনিবলৈ, যিহে গৰম পৰিছে। আজি শইকীয়ানী ঘৰৰ এচিহে আনিছে, আমাৰ আকৌ সাধাৰণ কুলাৰ এটা আনি দিব পৰা নাই। আৰে পল্লৱী, তুমি কিয় তেনেকৈ কৈছা? বেছি গৰম পৰা নাই বাবেহে অনা নাই কুলাৰ, নহলে তুমি কবা আৰু মই নানিম নেকি? এনেকুৱা হ'ব পাৰেনে? এইকেইদিনতে আনিম ৰবা। হ'ব হ'ব, মই আপোনাৰ নিচিনা কৃপণ মানুহ দেখা নাই। 50 ডিগ্ৰী চেলচিয়াছ হৈছেগে গৰম, আপুনি আৰু গৰম পৰিবলৈ ৰখি থাকক। হ'ব হ'ব পল্লৱী, তুমি চিন্তা নকৰিবা, মই আজিয়ে গৈ নতুন কুলাৰ কিনি আনিমগৈ, তাৰপিছত তুমি ঠাণ্ডা ঠাণ্ডা হাৱা লৈ থাকিবা। তাৰপিছত সুনীলে ঘৰৰ পৰা ওলাই এখন ইলেক্ট্ৰনিকছৰ দোকানলৈ কুলাৰ চাবলৈ যায়। দোকানীজনে তাক এটা কুলাৰ দেখায় যদিও সুনীলৰ সেইটো পচন্দ নহয়। আরে ভাইটি, এইবোৰ কি বেকাৰ কুলাৰ দেখাইছা, অলপ ভাল কুলাৰ দেখুৱা। দুদিনমান চলাই বেয়া হৈ যোৱা কুলাৰ মোক নেলাগে, ভাল ব্ৰেণ্ডেড কুলাৰ দেখুৱা। মোৰ ৱাইফক মই গিফ্ট কৰিব লাগে কুলাৰ। ৰ'ব ছাৰ, মই আপোনাক এটা বঢ়িয়া কুলাৰ দেখাই আছো, সেইটো আপোনাৰ নিশ্চয় পচন্দ হ'বই, আৰু সেইটোত আপোনাক মই 5% ডিস্কাউণ্ট দিম। কুলাৰটো দেখি সুনীলৰ পচন্দ হয় আৰু সি কুলাৰটো ঘৰলৈ লৈ আনে আৰু ঘৰত সকলোৱে বহুত ভাল পায়। বা প্ৰতিদীপ, আপুনিচোন সঁচাকৈ কুলাৰ লৈ আনিলে, বৰ ভাল লাগিছে কিন্তু। তাৰপিছত ৰাতি সকলোৱে কুলাৰ চলাই শুই যায়। তেতিয়াই ৰাতি সেই গাঁৱতে থকা নীতা নামৰ এজনী চোৰনীয়ে সুনীলহঁতৰ ঘৰত চুৰ কৰিবলৈ আহে। বাহ, কি হৈছে গাঁৱৰ মানুহবোৰচোন দিনক দিনে ধনী হৈ গৈ আছে। ভগৱানে ধনী কৰিছে সিহঁতক, যাতে আমিও সিহঁতৰ ঘৰত চুৰ কৰি ধনী হ'ব পাৰোঁ। মোৰ মুখখনেই বেয়া, ইহঁতৰ ঘৰতচোন ভাল বস্তু এটাও নেপালোঁ। এই কুলাৰটো নতুন নিচিনা লাগিছে, কুলাৰটোকে উঠাই লওঁ আৰু। তাৰপিছত নিতাই কুলাৰটো উঠাবলৈ যায়, কিন্তু লৰালৰিতে কুলাৰৰ ছুইচটো অফ কৰিবলৈ পাহৰি যায় আৰু তাই গাত জোৰকৈ বিজুলীৰ শ্বক লাগি যায় আৰু তাই কঁপিবলৈ ধৰে। আইঅ' মা, মৰিলোঁ। কিন্তু বিজুলীৰ শ্বক ইমান চোকা আছিল যে তাই তৎক্ষণাতে মৃত্যু হয় আৰু তাই আত্মাটো তাই শৰীৰৰ পৰা বাহিৰলৈ ওলাই আহে আৰু তাই এজনী ভয়ানক ভুতুনি হৈ যায়। কি হৈ গ'ল এই জীৱন, চুৰ কৰোঁতে কৰোঁতে কি হৈ গ'ল এই জীৱন, চুৰ কৰোঁতে কৰোঁতে এবাৰ ভাল মছলা পালো চুৰ কৰি, ভাল শিক্ষা পালো দে চুৰ কৰি আৰু নিতা ভুতুনি কুলাৰটোৰ ভিতৰলৈ সোমাই যায়। পিছদিনা ৰাতিপুৱা সুনীল আৰু পল্লৱীয়ে নিতাৰ মৃতদেহটো সিহঁতৰ ঘৰত দেখে। আৰে এজনীচোন নিতা চুৰুনী, এজনী মহিলা হৈও চুৰ কৰি ফুৰে এজনীয়ে। আমাৰ ঘৰতো চাগে চুৰ কৰিবলৈ আহিছিল, কিন্তু এই ইয়াত কেনেকৈ মৰি পৰি আছে? সম্ভৱে কুলাৰটো কাৰেণ্ট লাগিয়ে মৰি গ'ল চাগে। এই কুলাৰটো বাহিৰলৈ পেলাই দিয়ক, এইটো ঘৰত থ'ব নোৱাৰি কিন্তু। তাৰপিছত সুনীলে গাঁৱৰ মানুহবোৰক মাতি আনে আৰু গাঁৱৰ মানুহবোৰে মিলি নিতাৰ অন্ত্যেষ্টিক্ৰিয়া সম্পন্ন কৰে আৰু সুনীলেও কুলাৰটো গাঁৱৰ বাহিৰত পেলাই থৈ আহে। ৰাতি হোৱাৰ লগে লগে ভুতুনীজনী কুলাৰটোৰ ভিতৰৰ পৰা বাহিৰলৈ ওলাই আহে আৰু চিকাৰ বিচাৰি ফুৰে। তেতিয়াই তালৈ এটা মদাহী আহে। অ জীৱন, কচু পাতৰ পানী বুলি কয়, চুলাই জীৱনৰ লগৰী তই, ও জীবন কচু পাতৰ পানী বুলি কয়। মদাহীটোৰ চকু কুলাৰটোৰ ওপৰত পৰে আৰু সি কুলাৰটো উঠাই ঘৰলৈ লৈ যায়। ঘৰত গৈ সি কুলাৰটো চলাই দিয়ে। বাহ বাহ, কি ঠাণ্ডা ঠাণ্ডা বতাহ, মদ খাই ফ্ৰী হাৱা খাই শুই থকাই ভাল আৰু, আজি মোৰ কপাল ভাল। সেই সময়তে চলি থকা কুলাটোৰ ভিতৰৰ পৰা ভুতুনীজনী বাহিৰলৈ ওলাই আহে। আজি ঠাণ্ডা ঠাণ্ডা হাৱা খাই চিকাৰ কৰিম। বাহ,
এটো জাদুই কুলাৰ নেকি? কুলাৰটোৰ ভিতৰৰ পৰা মানুহ ওলাইছে যে, বাহ মজা লাগি গ'ল। বাহ বাহ বাইদেউ, আপুনি কিন্তু দেখিবলৈ বৰ ধুনীয়া, একদম চিনেমাৰ হিৰোইনৰ নিচিনা। সেই বুলি কৈ ভুতুনীজনীয়ে মদাহীটোক মাৰি পেলায় আৰু তাৰ মাংসবোৰ খাবলৈ ধৰে। তেতিয়াই ভুতুনীজনীৰ চকু ওচৰতে পৰি থকা এটা মদ বটলৰ ওপৰত পৰে আৰু তাই সেইটো পানী বুলি খাবলৈ ধৰে। তাৰপিছত পিছদিনা ৰাতিপুৱা গাঁৱৰ মানুহবোৰে মদাহীটো মৰা বুলি গম পায় আৰু মানুহবোৰ সিহঁতৰ ঘৰত গোট খায়। আমাৰ গাঁৱত কিবা জংঘলী জীৱ জন্তু সোমাইছে যেনে লাগিছে দেই, সাৱধানে থাকিব লাগিব। চাচোন বেচেৰাটো কিমান বেয়াকৈ মাৰিলে আৰু চিঙি চিঙি খালে অ, এনেকৈতো জংঘলী জীৱ জন্তুৱেহে খায় মানুহ। ভালেই হ'ল এইটো মৰিলে, নহ'লে সদায় সদায় মদ খাই মাজৰাতি তাৰ কি উৎপাত চাবি, য'তে ত'তে খালে ডুঙে পৰি থাকে মদবোৰ খায় আৰু যিহে মদৰ গোন্ধ তাৰ গাৰ পৰা নুকুৱবি আৰু মানে। তেতিয়াই গাঁৱৰ মানুহবোৰৰ চকু তাত থকা কুলাটোৰ ওপৰত পৰে। ই মৰিলে যেতিয়া এই কুলাৰটোনো কি কৰিব, ইনে পৰি থাকি বেয়াহে হৈ যাব। ইয়াৰটো ঘৰত কোনোৱেই নাই আগলৈ পিছলৈ বুলিবলৈ। মই ভাবিছো এই কুলাৰটো গাঁৱৰ পঞ্চায়ততে থৈ দিয়া ভাল, ঠাণ্ডা বতাহ ল'ব পাৰিব চবেই। গাঁৱৰ মানুহবোৰে বজেনৰ কথাটোত হয়ভৰ দিয়ে আৰু মদাহীটোৰ অন্ত্যেষ্টিক্ৰিয়া সম্পন্ন কৰি কুলাৰটো গাঁৱৰ পঞ্চায়তৰ হলত থৈ দিয়ে। সেইদিনা ৰাতি যেতিয়া গাঁও বুঢ়াই বহি কাম কৰি থাকে তেতিয়াই কুলাৰটোৰ পৰা কিবা শব্দ আহে। এইটো কি হ'ল আকৌ? কুলাৰটোচোন ভালকৈ চলি আছিল, পটককৈ আকৌ ইয়াৰ পৰা কি শব্দ আহিবলৈ ধৰিলে চাওঁচোন। গাঁও বুঢ়াই বহাৰ পৰা উঠি কুলাৰটোৰ ওচৰলৈ যাবলৈ ধৰে আৰু তেতিয়াই কুলাৰটোৰ ভিতৰৰ পৰা ভুতুনীজনী ওলাই আহে। হে ভগৱান, মৰিলো অ, এই পিশাচনীজনী ক'ৰ পৰা আহিল আকৌ? তোক আজি মোৰ পৰা কোনেও বচাব নোৱাৰে গাঁও বুঢ়া, অথনিৰ পৰা চিকাৰ বিচাৰি ফুৰিছো মই আৰু তোক পাই গ'লো এতিয়া। তেতিয়াই গাঁও বুঢ়া দৌৰি দৌৰি অহা বীৰেণ আৰু গকুলে দেখে। আৰে গাঁও বুঢ়া কাই, এনেকৈ দৌৰি দৌৰি ক'ত যায় আপুনি ৰাতিখন লুঙি দাঙি? বুটে খেদিলে নি আকৌ আপোনাক, এনেকে যে দৌৰি দৌৰি আহিছে। আৰে বুৰ্বক, পলা ইয়াৰ পৰা তহঁতিও সোনকালে। ভুতুনীজনীক দেখি বীৰেণ আৰু গকুলেও তাৰ পৰা পলাবলৈ ধৰে। ও গাঁও বুঢ়া কাই, আপুনি ঠিকেই কৈছিলে, এইজনী আমাৰ তিনিটাক পালে নেৰিব আৰু। পলা ঐ পলা, সোনকালে পলা, নহ'লে মৰিব লাগিব, পলা ঐ পলা। সিহঁত তিনিজন দৌৰি দৌৰি গাঁৱৰ মন্দিৰৰ ওচৰ পায়গৈ আৰু বীৰেণে চিঞৰি চিঞৰি মন্দিৰৰ পূজাৰীজনক মাতে। অ পূজাৰী ককাইদেউ, পূজাৰী ককাইদেউ, বাহিৰলৈ আহকচোন সোনকালে, বাহিৰলৈ আহক, নহ'লে আজি গাঁও বুঢ়া আৰু আমি দুইটা স্বৰ্গ পামগৈ। সোনকালে আহক আপুনি, আমাৰ তিনিওজনকে বচাওক সি, নহ'লে তিনিওজন মৰিম আমি এতিয়া, সোনকালে আহক। বীৰেণৰ চিঞৰ শুনি পূজাৰীজন লৰালৰিকৈ বাহিৰলৈ ওলাই আহে। কি হ'ল বীৰেণ, এই ৰাতিখন ইমান কিয় চিঞৰিছনো? কি কথা আছে কচোন, কি হ'ল? তাৰপিছত বীৰেণে পূজাৰীজনক সকলো কথা কয়। কথাবোৰ শুনি পূজাৰীজন মন্দিৰৰ ভিতৰলৈ গুচি যায় আৰু তেতিয়াই তালৈ সিহঁতৰ পিছে পিছে ভুতুনীজনীও আহি যায়। পূজাৰীজন ক'ত গ'ল আমাক এৰি থৈ? আমাক মৰিবলৈ এৰি থৈ নিজে লুকাবলৈ গুচি গ'ল, আমাক খাবলৈ এৰি থৈ গ'ল। তিনিওটা মৰিম এতিয়া, এই পিশাচনীজনীয়ে তিনিওটাকে খাব। কি হ'ল গাঁও বুঢ়া, আপোনালোকৰ কাৰণেহে মই মন্দিৰৰ ভিতৰলৈ গৈছিলো বস্তু আনিবলে। পূজাৰীজনক দেখিয়ে ভুতুনীজনীৰ খং উঠি যায়। তই বচাবি হা বুঢ়া মোৰ চিকাৰকেইটাক, ৰ আগতে তোকেই মাৰিম, তাৰপিছত ইহঁত তিনিওটাক। তাৰ
তাৰ পিছত ভুতুনীজনী যেতিয়াই পূজাৰীটো ফালে যায় তেতিয়াই পূজাৰীজনে শিৱ বাবাৰ মূৰ্তিটো তাই আগলৈ কৰি দিয়ে। মূৰ্তিটোৰ পৰা এটা উজ্জ্বল ৰশ্মি ওলাই ভুতুনীজনীৰ গাত পৰি যায় আৰু ভুতুনীজনী জ্বলি তাতে ভস্ম হৈ যায়।